একদম নিজৰ হেঁপাহে নিজৰ ছোৱালীকে চলাব পৰা নাই সেই দৌৰি আহিছে মোৰ কাষলৈ আজি তই ওলাবি প্ৰত্যেক কথাটো মায়ে ফুৰিব বহুত সময় কথা পাতিলো বহুত কথা শুনিলো বহুত কথা বুজিলো এতিয়া আৰু মোৰ নতুনকৈ শুনিবলগীয়া বা বুজিব লগা একোৱেই নাই কি কৈছিলো তই মাৰকে সুধিলো কিন্তু আজি মই তোৰ ওচৰলৈ আহিছো মোৰ ওচৰলৈ গাড়ী নাপাৰিব নাই গালি নহয় মই গালি নহয় আজি মই তোৰ ওচৰত ভিক্ষা বিচাৰি আজি মই তোৰ ওচৰত এজন অসহায় নিৰুপায় দেউতাক লৈ আহিছো মই তোৰ কাষৰ তই মোৰ ছোৱালীজনী জীৱনটো ধ্বংস নকৰিবি তাই জীৱনৰ পৰা আঁতৰি যাব তাই জীৱন তাইকৈ শেষ কৰি চকু পাতিৰে গংগা পুৱাই দিব আৰু সেই গংগাক মোৰ ভাল পোৱা বিসৰ্জন দিয়ে ইমান মূৰ্খ বুলি ভাবিছে আপুনি জানিব হৈ যাব আৰু ইমান সহজ বুলি ভাবিছে আপুনি চাবলৈ নাই মোৰ সেই কথা মই নদী এৰিব নোৱাৰো আৰে যি সময়ত গোটেই মানুহে মোক অভ্যৰ্থনা কৰিছিল গৰু গাহৰি জোকাইছিল এই সময়ত নদীয়ে মোক মৰম দিছিল জীয়াই থকাৰ সাহস দিছিল এইখিনি সহ্য হোৱা নাই চালা চকু চৰহা এইবোৰ মৰম কৰি পাই আছো মই যে কথা দি পেলাইছিলো মই কথা দিছে কাক কথা দিছে এই সূৰ্যক কালি সি মোৰ ওচৰলৈ আহিছিল কি কৈছে কিবা মানুহজনী বিয়া পাতিব খোজে লগত তাৰ সেই লেহিয়া দেউতাকো আহিছিল তেওঁলোক আহিলে আপুনি কথা বহুত দিন আগৰ পৰাই নন্দিনী বিয়া পতাৰ সপোন দেখি আহিছিল আৰু তাৰ সেই সপোন মই কেনেকৈ খাব তই সপোনবিলাক থাকিব নোৱাৰে কাৰণে আপুনি মোৰ এই সপোনবিলাক ভাল বেলেগ কাৰণে সূৰ্যৰ সপোনবিলাক সপোন হৈ গ'ল আৰু মোৰ একো নাই বাবে মোৰ সপোনবিলাক দেৰি হ'ব